নীলমণি সেন ডেকাৰ প্ৰতি নৰম হৈছে প্ৰদেশ কংগ্ৰেছ। ছাব্বিছৰ পূৰ্বে কংগ্ৰেছলৈ পুনৰ ঘূৰিব বহিষ্কৃত প্ৰাক্তন মন্ত্ৰী নীলমণি সেন ডেকা। দুখ প্ৰত্যাহাৰৰ বাবে AICCলৈ পত্ৰ APCCৰ। জ্যেষ্ঠ নেতাক লগত লৈ 2026লৈ পৰিকল্পনা কংগ্ৰেছ দলৰ। সঘনাই বিতৰ্কৰ মাজত সোমাই পৰা প্ৰাক্তন মন্ত্ৰী নীলমণি সেন ডেকা পুনৰ ঘূৰি আহিব কংগ্ৰেছলৈ। 2022 বৰ্ষত দলৰ অনুশাসন ভংগ কৰাৰ বাবে ছবছৰলৈ APCCয়ে বহিষ্কাৰ কৰিছিল নীলমণি ডেকাক। কিন্তু এতিয়া আঢ়ৈটকীয়া ভাতেৰে বিখ্যাত হৈ পৰা প্ৰাক্তন মন্ত্ৰী তথা জ্যেষ্ঠ নেতাজনৰ প্ৰতি তৰত উপজিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। 2026ৰ নিৰ্বাচনত জ্যেষ্ঠ কংগ্ৰেছী নেতাসকলক লগত লৈ আগুৱাই যোৱাৰ লক্ষ্যৰে নীলমণি সেন ডেকাৰ দুখ নাকচ কৰাৰ বাবে সভাপতি ভূপেন বৰাই AICCলৈ প্ৰেৰণ কৰিছে পত্ৰ। আনহাতে পুনৰবাৰ কংগ্ৰেছ দললৈ ঘূৰি অহাৰ বাবে নিজেই ইচ্ছা প্ৰকাশ কৰিছে প্ৰাক্তন মন্ত্ৰী নীলমণি সেন ডেকাই। মোৰ বিৰুদ্ধে যিটো বহিষ্কৰণৰ নিৰ্দেশ আছিল সেইটো মানে নাকচ কৰাৰ কাৰণে ডিচিপ্লিনাৰী কমিটিয়ে হাইকমাণ্ডলৈ প্ৰেৰণ কৰিব বুলি এটা প্ৰেছ বিজ্ঞপ্তি কপি এটা ময়ো পাইছোঁ। দলত থাকিলে দলৰ হৈ কাম কৰাটো আমাৰ এটা কৰ্তব্য, আৰু অসমৰ বৰ্তমান যিটো সাম্প্ৰতিক পৰিস্থিতি, সেই পৰিস্থিতিত চৰকাৰখনৰ বিৰুদ্ধে যুঁজাৰ বাবে অকল কংগ্ৰেছ দলেই নহয়, সকলো ব্যক্তি, পুৰুষ মহিলা সকলে লগ হৈ ঐক্যবদ্ধভাৱে যুঁজাৰ সময় আহি পৰিছে। কিন্তু দললৈ ঘূৰি আহিলে এইবাৰ জিভা পিছল খোৱাৰ পৰা সাৱধানতা অৱলম্বন কৰিব নীলমণি সেন ডেকাই। জিভা পিছল খোৱা সম্পৰ্কত জ্যেষ্ঠ নেতাজনৰ মন্তব্য, লালু প্ৰসাদৰ দৰে চৰ্চাত থাকিলে কেতিয়াবা জিভা পিছল খায়েই। ৰাজনীতিত যদি দুই এটা কথা ইফাল সিফাল নকয় হৈছে তাত চাৰ্মটো ক'ত থাকিব। লালু যাদৱ নীতিশে বেছি ভাৰতবৰ্ষত বেছি পপুলাৰ, কাৰণ এইকাৰণে বেছি পপুলাৰ, তেওঁ দুই এটা কথা ইফাল সিফাল কৈ দিয়ে, আৰু মানুহে নোকোৱা কথা কৈ দিয়ে। আমাৰ আমিও কেতিয়াবা কৈ দিওঁ, ধেমালিতে কৈ দিওঁ, আৰু সেইটো কেতিয়াবা চিৰিয়াছ হৈ যায়গৈ, কেতিয়াবা কেতিয়াবা সাৱধান হ'ব লাগিব। কেমেৰাত সঞ্জয় বৰাৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।